লুইতৰ বিশাল বুকুত এখন জাহাজ ব্ৰহ্মপুত্ৰৰ পানী ফালি ধীৰে ধীৰে আগবাঢ়িছে শুভ্ৰ জাহাজখন কেবাখলপীয়া জাহাজখনত আছে নৈ ভাল পোৱা প্ৰকৃতিপ্ৰেমী একাংশ লোক লুইতৰ বুকুত মেলি দিয়া হ'ল m.v. মহাবাহু এয়া কলিয়াবৰৰ দৃশ্য বৃহস্পতিবাৰৰ এটা ৰদোজ্জ্বল পুৱাত শিলঘাট পালেহি গ্ৰেট ব্ৰিটেইন আৰু আয়াৰলেণ্ডৰ আঠজনীয়া পৰ্যটক লৈ অহা m.v. মহাবাহু নামৰ এই জাহাজখন লক্ষ্য ব্ৰহ্মপুত্ৰৰ বুকুৰে নদী পৰ্যটন লুইতৰ বুকুৰে ৰোমাঞ্চকৰ যাত্ৰাৰে কলিয়াবৰত উপস্থিত হোৱা দলটিক উষ্ম আদৰণি জনালে বন বিভাগ তথা পৰ্যটন বিভাগে। তাৰপিছত এইটো প্ৰথম ট্ৰিপ হয় এইবাৰ, গতিকে এইবাৰ আঠজন টুৰিষ্ট আছে আমাৰ লগত। টুৰিষ্ট কেইজন হৈ গ'ল, ছজন আহিছে আপোনাৰ ইউকেৰ পৰা আৰু দুজন আহিছে আয়াৰলেণ্ডৰ পৰা। দেখুৱালে অসমৰ ঐতিহ্য বিহু কলিয়াবৰৰ মৰাপাটকল। যাত্রায় সামরি লৈছে বিশাল অঞ্চল, প্রথমটো বিদেশী পর্যটকৰ দলটোক লৈ পুনৰ যাত্রা কৰিব বিশ্বনাথলৈ। এই যাত্রাপথত পর্যটকসকলে জাহাজৰ পৰাই দৰ্শন কৰিব পাৰিব কাজিৰঙাকে ধৰি লুইতৰ পাৰত অৱস্থিত পর্যটন স্থলীসমূহ। শিলঘাটত উপস্থিত হৈ কাজিৰঙাও দৰ্শন কৰে পর্যটকসকলে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। লুইতৰ বিশাল বুকুত এখন জাহাজ ব্ৰহ্মপুত্ৰৰ পানী ফালি ধীৰে ধীৰে আগবাঢ়িছে শুভ্ৰ জাহাজখন। কেবাখলপীয়া জাহাজখনত আছে নৈ ভাল পোৱা প্ৰকৃতিপ্ৰেমী একাংশ লোক। লুইতৰ বুকুত মেলি দিয়া হ'ল m.v. মহাবাহু। এয়া কলিয়াবৰৰ দৃশ্য, বৃহস্পতিবাৰৰ এটা ৰদোজ্জ্বল পুৱাত শিলঘাট পালেহি গ্ৰেট ব্ৰিটেইন আৰু আয়াৰলেণ্ডৰ আঠজনীয়া পৰ্যটক লৈ অহা m.v. মহাবাহু নামৰ এই জাহাজখন লক্ষ্য ব্ৰহ্মপুত্ৰৰ বুকুৰে নদী পৰ্যটন লুইতৰ বুকুৰে ৰোমাঞ্চকৰ যাত্ৰাৰে কলিয়াবৰত উপস্থিত হোৱা দলটিক উষ্ম আদৰণি জনালে বন বিভাগ তথা পৰ্যটন বিভাগে। তাৰপিছত এইটো প্ৰথম ট্ৰিপ হয় এইবাৰ, গতিকে এইবাৰ আঠজন টুৰিষ্ট আছে আমাৰ লগত। টুৰিষ্ট কেইজন হৈ গ'ল, ছজন আহিছে আপোনাৰ ইউকেৰ পৰা আৰু দুজন আহিছে আয়াৰলেণ্ডৰ পৰা। দেখুৱালে অসমৰ ঐতিহ্য বিহু কলিয়াবৰৰ মৰাপাটকল। যাত্রায় সামরি লৈছে বিশাল অঞ্চল, প্রথমটো বিদেশী পর্যটকৰ দলটোক লৈ পুনৰ যাত্রা কৰিব বিশ্বনাথলৈ। এই যাত্রাপথত পর্যটকসকলে জাহাজৰ পৰাই দৰ্শন কৰিব পাৰিব কাজিৰঙাকে ধৰি লুইতৰ পাৰত অৱস্থিত পর্যটন স্থলীসমূহ। শিলঘাটত উপস্থিত হৈ কাজিৰঙাও দৰ্শন কৰে পর্যটকসকলে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।